Hello friends, আজি মই তোমালোকৰ মাজত লৈ আহিছো টেন্স। সো আমি এই ভিডিঅ'টোৰ মাধ্যমতে টেন্সটো অতি সহজে বুজিম আৰু লগতে পানীৰ নিচিনা হৈ যাব। আজি এই ভিডিঅ'টো তোমালোকৰ দেখাৰ পিছত টেন্সটো তোমালোকৰ পানীৰ নিচিনা হৈ যাব আৰু ইয়াতে সকলোবিলাক ৰুলছবিলাক দি দিম। সো কেনেকৈ আমি চিনি পাম যে এইটো প্ৰেজেন্ট ইনডিফিনিট টেন্স হ'ব, ফিউচাৰ হ'ব, পাষ্ট হ'ব, কন্টিনিউয়াছ হ'ব, কেনেকৈ চিনি পাম তাৰ কাৰণে আমি কিছুমান কিৱৰ্ড লৈছো। সেই কিৱৰ্ডবিলাক আজি মই তোমালোকৰ মাজত আলোচনা কৰিম। বলা পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। যে সিম্পল প্ৰেজেন্ট টেন্স। সো যোনে নাজানে সিম্পল প্ৰেজেন্ট টেন্সক আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স বুলিও কওঁ। সিম্পল প্ৰেজেন্ট টেন্সক আমি প্ৰেজেন্ট ইনডিফিনিট টেন্স বুলিও কওঁ। তাৰ গঠন প্ৰণালী আছে সাবজেক্ট প্লাস ভাৰ্ব ওয়ান প্লাস অবজেক্ট। সো তোমালোকে প্ৰেজেন্ট ইনডিফিনিটো হওক, প্ৰেজেন্ট কন্টিনিউয়াছ হওক, প্ৰেজেন্ট পাৰফেক্ট হওক, প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছ হওক, তোমালোকে সাবজেক্ট টু কমন পাবা আৰু অবজেক্টটো হেগত থাকিব আৰু প্ৰথমে সাবজেক্টে থাকিব। ওকে সাবজেক্টটো থাকিব। সো ইয়াত গঠনটো কৈছে যে সাবজেক্ট ভাৰ্ব ওয়ান অবজেক্ট। এইটো তোমালোকে পঢ়ি ল'বা, এইটো মনত ৰাখিবা। যদি নাজানা তেনেহ'লে তোমাক কেতিয়াও টেন্স কৰিব নোৱাৰা। এই গঠনটো ৰাখিবা। ওকে, আৰু প্ৰেজেন্ট টেন্স কেতিয়া হ'ব যে যেতিয়া চিৰসত্য বাক্য, যেতিয়া চিৰসত্য ঘটন থাকিব, চিৰসত্য ঘটনা, অভ্যাসগত কাম, তাত তেতিয়া কি প্ৰেজেন্ট ইনডিফিনিট টেন্স হয়। ওকে, এই টেন্সত মই ইয়াত লিখিছোঁ কি এই টেন্সত সাবজেক্টটো থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নম্বৰ হ'লে মেইন ভাৰ্বৰ পিছত এছ বা ই এছ যোগ হয়। তাৰমানে এই প্ৰেজেন্ট ইনডিফিনিট টেন্সত যদি সাবজেক্টটো থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নম্বৰ হয় তেনেহ'লে ইয়াৰ লগত ইয়াৰ মেইন ভাৰ্ব যিটো থাকে সেই মেইন ভাৰ্বৰ লগত এছ বা ই এছ যোগ হয়। ওকে, তোমালোকে এইটো লিখি ল'বা দেই, বহি ওলাই লিখি ল'বা। সো আমি কেনেকৈ চিনি পাম যিটো প্ৰেজেন্ট ইনডিফিনিট টেন্স বুলি? তাৰ কাৰণে আমি কেইটামান কিৱৰ্ড ইয়াত লিখিছোঁ যে অলৱেজ, জেনেৰেলি, ইউজুৱেলি, ৰেগুলাৰলি, ডেইলি, অফেন, ওয়ান্স, উইক, টুৱাইচ ইন এ মান্থ, এভৰি ডে, এভৰি ইয়াৰ, এভৰি উইক, এভৰি মান্থ, এনেকুৱা যদি এভৰি লগত যদি সময় বুজিব শব্দ থাকে তেনেহ'লে প্ৰেজেন্ট ইনডিফিনিট টেন্স হ'ব। কি হয়? প্ৰেজেন্ট ইনডিফিনিট টেন্স বা সিম্পল প্ৰেজেন্ট টেন্স হয়। ওকে, উদাহৰণ আমি এতিয়া লৈছোঁ যে I usually go to bed at 4 p.m. So ইয়াত কি আছে I usually. ওকে, ইয়াত লিখিছোঁ কি I usually go. So ইয়াত আছে go আছে, ইয়াত কি আছে go, ইয়াত কি আছে আমাৰ go আছে। গোটো কি হয়? আমাৰ গোটো হয় ভাৰ্ব। গোটো হয় ভাৰ্ব, এইটো আমাৰ ভাৰ্ব। আৰু এই যে ইয়াত কি আছে ইউজুৱেলি, যিহেতু ইউজুৱেলি আছে আৰু যিহেতু ইয়াত ইউজুৱেলি আছে তেনেহ'লে এইটো কি টেন্স হয়? প্ৰেজেন্ট ইনডিফিনিট টেন্স হয়। আৰু এই গোৰ লগত আমি কি লগাইছোঁ? এছ বা ই এছ। চ' কেতিয়া আমি গোৰ লগত এছ বা ই এছ যোগ লগ কৰিম বা কেতিয়া এছ যোগ কৰিম, কেতিয়া ই এছ যোগ কৰিম? তাৰ কাৰণে কি হ'ব? যদি গোৰ শেষত কি আছে? অ' আছে, যে অ' থাকে, চি এছ থাকে, এছ এছ থাকে, এক্স থাকে, তেনেহ'লে ইয়াৰ লগত ই এছ যোগ হয়। ওকে, ই এছ যোগ হয়। আৰু এইবিলাক নাথাকিলে ই এছ যোগ নহয়। যিহেতু গোৰ শেষত কি আছে? অ' আছে। গোৰ শেষত কি আছে? আমাৰ অ' আছে। সেইকাৰণে ইয়াত যোগ আছে কি ই এছ। ই এছ যোগ আছে। যে ই এছ যদি গো শেষত যদি অ' নেথাকিলে হয় তেনেহ'লে ই এছ যোগ নহ'লেহেঁতেন। ওকে, আৰু এটা উদাহৰণ লৈছোঁ কি হি কাম হিয়াৰ টুৱাইচ ইন এ উইক। সেইকাৰণে লিখিছোঁ যে হি কামছ হিয়াৰ টুৱাইচ ইন এ উইক। আৰু এই কাম লিখিছোঁ COME, লিখিছোঁ কাম। আৰু ইয়াৰ শেষত অ' এছ আছে, চি এছ আছে, এছ এছ আছে, এক্স আছে জানো? নাই। সেইকাৰণে ডাইৰেক্ট ইয়াৰ লগত কি কৈছে? এছ যোগ হৈছে। ওকে, তোমালোকে গম পাইছা? এতিয়া আমি পঢ়িম যে কি প্ৰেজেন্ট কণ্টিনিউয়াছ। চ' এতিয়া তোমালোকে দেখা যে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্সত কি আছে? আমাৰ সাবজেক্টটো কমন হয়, আমাৰ অবজেক্টটো কমন হয়, ভাৰ্বটো লগত ING। আমাৰ প্ৰেজেন্ট কণ্টিনিউয়াছ হওক, প্ৰেজেন্ট কণ্টিনিউয়াছে হওক, তাৰপিছত পাষ্ট কণ্টিনিউয়াছে হওক, ফিউচাৰ কণ্টিনিউয়াছে হওক, যেতিয়া কণ্টিনিউয়াছ, সেই কণ্টিনিউয়াছ শব্দটো থাকিলে ভাৰ্বৰ লগত ING যোগ হ'ব। কণ্টিনিউয়াছ শব্দটো থাকিলে ভাৰ্বৰ লগত ING যোগ হ'ব। এই তোমালোকে ইয়াত কি আছে? ছাবজেক্ট কমন পাবা, তাৰপিছত ভাৰ্বৰ লগত ING কণ্টিনিউয়াছত কমন পাবা আৰু লগতে অবজেক্টটো কমন পাবা। মাজতে খালি আমাৰ কেইটা ৰৈ গ'ল? মাজতে আমাৰ লাগি গ'ল এম ইজ আৰ। মাজতে আমাৰ থাকি গ'ল কেইটা? এম ইজ আৰ। খালি তোমালোকৰ এই তিনিটা মুখস্থ কৰিলে তোমালোকৰ হৈ যাব এম ইজ আৰ। তেতিয়া ক'ব কণ্টিনিউয়াছ আছে, সেইকাৰণে লিখিব ছাবজেক্ট প্লাছ এম ইজ আৰ প্লাছ ভাৰ্বৰ লগত ING প্লাছ অবজেক্ট। এইটো লিখি দিলে হৈ গ'ল। আৰু ইয়াত কেনেকৈ প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স বুলি ক'ব পাৰিম যে নাও আৰু হুৰি আপ থাকিলে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স হয়। এই দুটা মনত ৰাখিলে হৈ গ'ল। কোন দুটা মনত ৰাখিলে হৈ গ'ল? এই দুটা, নাও আৰু হুৰি আপ থাকিলে প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স হয়।
অ'কে, উদাহৰণ লৈছোঁ যে হি ছিং এ ছং নাও। ইয়াত শেষত কি আছে? নাও আছে। আৰু ইয়াত কৈছে আমি ইয়াত কি ক'লোঁ যে নাও ইয়াত নাও আছে, ইয়াতো নাও আছে, তেনেহ'লে কি টেন্স হ'ব? প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্স। তাৰপিছত হি লগত কি বহে? হি লগত ইজ বহে। আৰু এইটো কৈছে আমাৰ ছিংটো হৈছে ভাৰ্ব, আৰু সেই ভাৰ্বৰ লগত আমি আই এন জি লৈছোঁ, ছিংগিং এ ছং নাও। অ'কে, গম পালা? তোমালোকে ভিডিঅ'টো ৰখাই লিখি ল'বা দেই। অ'কে, এতিয়া প্ৰেজেণ্ট পাৰফেক্ট টেন্স। চ' এতিয়া তোমালোকে চোৱা, প্ৰেজেণ্ট পাৰফেক্ট টেন্সত প্ৰেজেণ্ট পাৰফেক্ট টেন্সত আমাৰ খালি কোনকেইটা খালি মুখস্থ কৰা দৰকাৰ, কোনকেইটা খালি মনত ৰখা দৰকাৰ? আমাৰ ছাবজেক্টটো কমন পাইছোঁৱে, অবজেক্টটো কমন পাওঁ, আৰু প্ৰেজেণ্ট পাৰফেক্ট টেন্সত বা পাষ্ট পাৰফেক্ট হওক বা ফিউচাৰ পাৰফেক্ট হওক, যদি পাৰফেক্ট হওক তেতিয়া কি হ'ব? প্ৰেজেণ্ট পাৰফেক্টত আমাৰ ভাৰ্ব 3 থাকিব, পাষ্টতো ভাৰ্ব 3 থাকে, আৰু ফিউচাৰতো ভাৰ্ব 3 থাকে। তেনেহ'লে ক'ব পাৰোঁ যে পাৰফেক্টৰ পিছত ভাৰ্ব 3 থাকে। প্ৰেজেণ্ট পাৰফেক্ট টেন্সত কি হ'ব? ভাৰ্ব 3 থাকে। আৰু মাজতে আমাৰ খালি এই দুটা খালি মনত ৰাখি হ'ল হেভ আৰু হেজ। প্ৰেজেণ্ট ইণ্ডিফিনিটত হেভ এছ হয়, আৰু পাৰফেক্টত হয় প্ৰেজেণ্ট পাৰফেক্টত হয় হেভ হেজ। এতিয়া আমাৰ মনত ৰাখিব দৰকাৰ আছে হেভ আৰু হেজ, এই দুটা শব্দ মনত ৰাখিলে হৈ যাব। আৰু ভাৰ্ব 3টো আৰু অবজেক্ট আৰু ছাবজেক্টটো আমাৰ কমন থাকে। অ'কে, আমি ইয়াক প্ৰেজেণ্ট পাৰফেক্ট টেন্স বুলি কেনেকৈ চিনি পাম? যে জাষ্ট যদি থাকে, জাষ্ট নাও, অলৰেডি, য়েট, ৰিচেণ্টলি, এভাৰ, নেভাৰ, এইবিলাক থাকিলে প্ৰেজেণ্ট পাৰফেক্ট টেন্স হয়। অ'কে, এইবিলাক থাকিলে প্ৰেজেণ্ট পাৰফেক্ট টেন্স হয়। উদাহৰণ এটা লৈছোঁ যে হি গো আউট জাষ্ট নাও। ইয়াত কি আছে? জাষ্ট নাও আছেনে নাই? ইয়াত কি আছে? জাষ্ট নাও। আমি ইয়াতে কি ক'লোঁ? জাষ্ট নাও থাকিলে কি প্ৰেজেণ্ট পাৰফেক্ট টেন্স হয়। যেতিয়া ইয়াত জাষ্ট নাও আছে, তেনেহ'লে ইয়াত কি হ'ব? যে প্ৰেজেণ্ট পাৰফেক্ট টেন্স হয়। তেনেহ'লে প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ গঠনটো কি? ছাবজেক্ট, ভাৰ্ব, ছাবজেক্ট প্লাছ হেভ হেজ প্লাছ ভাৰ্ব 3 প্লাছ অবজেক্ট। ইয়াত আমাৰ কি ছাবজেক্ট কি আছে? হি দিলোঁ, আৰু হিৰ লগত আমাৰ কি বহে? হেভ বহে নে হেজ বহে? হিৰ লগত আমাৰ হেজ বহে। আৰু আমাৰ ইয়াত কি আছে? ভাৰ্ব কি আছে? ভাৰ্ব আছে আমাৰ গো। চ' গোৰ ভাৰ্ব 3 কি? গো, ৱেণ্ট, গান। গো, ৱেণ্ট, গান। গো এণ্ড গান। গো হয় আমাৰ ভাৰ্ব 1, এইটো ভাৰ্ব 2, আৰু এইটো হয় ভাৰ্ব 3। অ'কে, গো এণ্ড গান, ভাৰ্ব 1, ভাৰ্ব 2 আৰু ভাৰ্ব 3। চ' ইয়াত কৈছে আমাৰ ভাৰ্ব 3ৰ কথা কৈছে নে নাই? ভাৰ্ব 3 হয়। সেইকাৰণে ইয়াৰ ভাৰ্ব 3 আমি লিখিছোঁ কি? গো এণ্ড গান। সেইকাৰণে লিখিছোঁ যে হি হেজ গান আউট জাষ্ট নাও। অ'কে, গম পাইছা? এতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স। ইয়াতে তোমালোকৰ খালি মনত ৰখা এটা দৰকাৰ যে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্সৰ ছাবজেক্টটো আমাৰ কমন আছে, মই এতিয়া বাৰে কৈ আছোঁ, আৰু অবজেক্ট। চ' ইয়াত অবজেক্টটো লিখা নাই, টাইপিং মিষ্টেক হৈছে, ইয়াত তোমাৰ অবজেক্ট লিখি দিবা প্লাছ অবজেক্ট। অ'কে, আৰু ইয়াত আমাৰ হৈছে কি? পাৰফেক্টত আছিল কি? হেভ হেজ আছে, সেইকাৰণে প্ৰেজেণ্ট পাৰফেক্ট। যেনে ইয়াত আছে পাৰফেক্ট আছে, সেইকাৰণে ইয়াত আছে হেভ হেজ আহিছে, হেভ হেজ। আৰু হেভ হেজৰ লগত আমাৰ কি বহে? বিন বহে। হেভৰ লগতো বিন বহিব, হেজৰ লগতো বিন বহে। আৰু ইয়াত কৈছে কি? কণ্টিনিউয়াছ আছে নে নাই? আৰু মই তোমালোকক আগতে কৈ দিলোঁ যে কণ্টিনিউয়াছ থাকিলে ভাৰ্বৰ লগত আই এন জি যোগ হ'ব। সেই কাৰণে ভাৰ্বৰ লগত আই এন জি যোগ হৈ গৈছে, আৰু অবজেক্টটো আমাৰ কমন, আৰু কণ্টিনিউয়াছ আছে দেখি আই এন জি যোগ হৈছে, আৰু পাৰফেক্ট আছে দেখি ইয়াত কৈছে হেভ হেজৰ লগত বিন আহি গৈছে। অ'কে, গম পাইছা? অ'কে, গম পাইছা? অ'কে, এতিয়া তোমালোকে খালি এইটো জানিলেও হৈ গ'ল। গম পাইছা? এতিয়া মই আশা কৰিছোঁ তোমালোকে বুজি পাইছা। এতিয়া আমি কেনেকৈ চিনি পাম যে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স হয়? তাক চিনাৰ কাৰণে আমাৰ কিৱৰ্ড কেইটামান ৰাখিছোঁ, যে চিন্স আৰু ফৰ। এই চিন্স আৰু ফৰ থাকিলে আমাৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউয়াছ টেন্স হয়, ব্যৱহাৰ কৰা হয়। উদাহৰণ লৈছোঁ যে হি ৱৰ্ক হেয়াৰ চিন্স 2011। যে আমি জানো যে হেভ আছে, আমাৰ কিছু গঠনটো আছে ছাবজেক্ট আমি লিখিলোঁ, ছাবজেক্ট আমাৰ কি আছিল? হি আছিল, আমি ছাবজেক্ট হি লিখিলোঁ। আমাৰ ছাবজেক্ট আছে হিৰ লগত কি বহে? হেজ বহে, হি হেজ। আৰু আমাৰ কি আছে? হিৰ লগত হেজ, আৰু ইয়াত পিছে বিন আছে, হেজ বিন লগত লিখিলোঁ। আৰু আমাৰ ভাৰ্ব কি আছে? ৱৰ্ক আছে, আৰু ভাৰ্বৰ লগত কি বহে? আই এন জি বহে, তেনে ৱৰ্কিং লিখিলোঁ। তাৰপিছত
হিয়াৰ সিন্স এটো 2011 2011 লিখি দিলোঁ অ'কে এতিয়া তোমালোকে এই অবজেক্টটো তোমালোকে বাৰে বাৰে তাৰমানে লিখি দিছোঁ ন এইটো কাটি যায় তোমালোকে এইটো লিখি ল'বা কাটি যাবা আৰু 5 নম্বৰ আছে যে কি পাষ্ট ইনডিফিনিট এটা আছে আমাৰ কি পাষ্ট ইনডিফিনিট টেন্স সো পাষ্ট ইনডিফিনিট টেন্সত কি হয় যে সাবজেক্ট আৰু প্ৰেজেন্ট ইনডিফিনিট কি আছিল ভাৰ্ব 1 আৰু পাষ্টত কি হ'ব ভাৰ্ব 2 আহি যায় অ'কে গম পাইছা ভাৰ্বটো আহি যায় অ'কে আৰু ইয়াক কেনেকৈ আমি চিনি পাম যে আমাৰ যদি আমাৰ yesterday যে past indefinite tense আমি কেনেকৈ জানি পাম যেটো past indefinite tense বুলি yesterday last week last year last month this morning it's এইবিলাক থাকে যদি তেনেহলে past indefinite tense হ'ব simple past tense হ'ব ওকে যদি yesterday থাকে last week last year last month and this morning it's day থাকে তো past indefinite tense হয় উদাহৰণ লৈছো এটা I see him yesterday I to আমাৰ কি সাবজেক্ট আমি I সাবজেক্ট লিখি দিলোঁ আৰু ভাৰ্বটো বুলি কৈছে আমাৰ ভাৰ্বৰ ইয়াত কি আছে C আছে তেনে C ৰ ভাৰ্বটো কি হ'ব C ৰ ভাৰ্বটো কি C ভাৰ্ব 1 C আছে কি ভাৰ্ব 1 আমাৰ তাৰপিছত হৈছে আমাৰ কি ভাৰ্ব 2 আৰু seen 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 হৈছে কি আমাৰ ভাৰ্ব 3 হয় নে নাই হয় seen হৈছে কি ভাৰ্ব 3 হয় ভাৰ্ব 3 হয় ওকে এতিয়া আমাৰ ইয়াত কি আছে আমাৰ কি আছে আহিছে কিয় আহিছে যে C ৰ ভাৰ্বটো কি হয় him yesterday ওকে গম পাইছা এতিয়া past continuous tense মই ইয়াৰ আগতে ক'লো যে continuous থাকিলে ভাৰ্বৰ লগত ing যোগ হয় তোমালোকৰ মুখস্থ কৰাৰ দৰকাৰ নাই খালি বাকি মাজতে খালি সেই দুটা মুখস্থ ৰাখিলে হ'ল যে was হয় pastৰ ক্ষেত্ৰত হবে was হয় আৰু প্ৰেজেন্টৰ ক্ষেত্ৰত হবে am is are আৰু continuous আছে যেহেতু ইয়াত ভাৰ্বৰ লগত ing হ'বই মানে হ'ব এতিয়া আমি কেনেকৈ past continuous tense বুলি ইয়াক চিনি পাম যে will আৰু when যদি থাকে তেনেহলে past continuous tense বুলি আমি চিনি পাম ওকে উদাহৰণ লৈছো যে I read when they come যে I লগত কি হয় was আছে আমাৰ যেটো I লগত আমাৰ হয় was আৰু verb আছে আমাৰ read আছে read verb হয় নে নাই হয় so read আছে verb আৰু আমি কি জানো যে verb লগত ing আছে না নাই আছে এই কাৰণে I reading when they come লিখি দিলো এইখিনি লিখিলে হৈ গ'ল আৰু এটা কথা ক'বলৈ গৈ আছো যে মোক এজনে কৈছিল যে দাদা এই আমি এনেকুৱা কিছুমান ইয়াত আমাৰ কেতিয়া আমি ভাৰ্বৰ was কত বহাম কেতিয়া বহাম কেনেকৈ বহাম was এতিয়া আমাৰ এইটো গণ্ডগোল বাজি যায় তাৰ কাৰণে কৈছো যে তোমালোকে যদি ইয়াত এইটোৱে ভাৰ্ব ব্ৰেকেট আছে সেই ব্ৰেকেটৰ সন্মুখত যেটো থাকিব এই ব্ৰেকেটৰ সন্মুখত কি আছে ব্ৰেকেটৰ সন্মুখত আছে I আছে না নাই আছে সেই কাৰণে এই ব্ৰেকেটৰ সন্মুখত আমি was বহাইছো আৰু আমাৰ read কি আছে ভাৰ্ব সেই ৰিডৰ লগত ing লগাই দিছো হৈ গ'ল ওকে তোমালোকে জনে এনেকুৱা প্ৰবলেম থাকে তাৰ কাৰণে এইটো কৈ দিছো আৰু বেছিভাগৰ ক্ষেত্ৰত নাথাকে সেই কাৰণে তোমালোকে নাথাকে আৰু past perfect tense মই ইয়াৰ আগতে ক'লো যে perfect থাকিলে verb 3 হ'বই মানে হ'ব আৰু মাজতে খালি আমাৰ কি হ'ব যেটো past perfect আছে সেই কাৰণে আমাৰ খালি had তোমাৰ খালি মনত খালি এটা ৰাখিব লাগে যে past perfect আছে মানে ইয়াত খালি had বহাই তোমাৰ had verb 3 1 subject plus had plus verb 3 1 ওকে ইয়াক কেনেকৈ আমি জানি পাম যে এইটো past perfect tense বুলি তাৰ কাৰণে এটা কিৱৰ্ড লৈছো আমি ইয়াক কেনেকৈ বুজি পাম যে এইটো past perfect tense বুলি before after by the time এই কেইটা থাকিলে past perfect tense বুলি আমি জানি পাম যাৰ কাৰণে এটা উদাহৰণ লৈছো যে the game start before
ৰিষ্ট দ্য গেম আছে আমাৰ কি হয় হেড হয় সেইকাৰণে ইয়াত হেড বহাই দিলোঁ দ্য গেম হেড ভাৰ্ব 3 ষ্টাৰ্ট ইয়াৰ লগত ed যোগ কৰি দিলে হ'ল ষ্টাৰ্ট বিফৰ উইক ৰিষ্ট লিখি দিলে হৈ যাব তাৰপিছত পাষ্ট পাৰফেক্ট কণ্টিনিউৱাৰ টেন্সত কি হ'ব ইয়াত পাষ্ট পাৰফেক্ট যিটো ইয়াত পাৰফেক্ট আছে সেইকাৰণে তোমালোকে ইয়াত হেডৰ লগত বিন বহাই দিলে হৈ গ'ল আৰু আমি ক'লো যে ইয়াৰ আগতে কণ্টিনিউৱাছ থাকিলে ভাৰ্বৰ লগত ing হ'ব সেইকাৰণে ভাৰ্বৰ লগত ing ইয়াত যোগ হৈছে আৰু ইয়াক কেনেকৈ আমি চিনি পাম যে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি তাৰ কাৰণে কিৱৰ্ড লৈছোঁ যে বি চিন্স আৰু ফৰ যদি ফৰ আৰু চিন্স থাকে আৰু যদি চিন্স আৰু ফৰ থাকে তেনেহ'লে চিন্স ফৰ বিফৰ আফটাৰ থাকিলে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স যদি এটা অংকত যদি ফৰ থাকে আনটো অংকত যদি আমাৰ বিফৰ থাকে যদি এটা অংকত আছে কি ফৰ আৰু আনটো অংকত যদি আছে বিফৰ তেনেহ'লে এইটো পাষ্ট পাৰফেক্ট কণ্টিনিউৱাৰ টেন্স হ'ব উদাহৰণ লৈছোঁ যে আই ইট ফৰ 2 hours ফৰ মাই ৰিষ্ট ইয়াত কি আছে ফৰ আছে এটা অংকত আছে ফৰ আৰু চৰি এটা অংকত আছে কি বিফৰ আৰু এটা অংকত আছে ফৰ সেইকাৰণে ইয়াত কি আছে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাৰ টেন্স সেইকাৰণে লিখিছোঁ যে ইয়াৰ গঠন কি আছিল আমাৰ ছাবজেক্টৰ লগত হেডৰ লগত হেড বিন ভাৰ্বৰ লগত ing লিখিছোঁ আই হেড বিন ইটিং ফৰ 2 hours বিফৰ মাই ৰিষ্ট অ'কে এতিয়া যে আমাৰ ফিউচাৰ ইণ্ডিপেণ্ডেঞ্চ যাক আমি চিম্পল ফিউচাৰ বুলিও ক'ব পাৰোঁ অ'কে তাৰ গঠনটো হৈছে যে ছাবজেক্টটো কমন মাজতে তোমালোকে খালি শ্বেল উইল মনত ৰাখিলে হৈ যাব আৰু ইয়াক কেনেকৈ আমি চিনি পাম যে টুমৰো নেক্সট উইক নেক্সট মান্থ নেক্সট ইয়াৰ এনেকুৱা থাকিলে আমি চিনি পাম যে এইটো চিম্পল ফিউচাৰ টেন্স মানে ফিউচাৰ ইণ্ডিপেণ্ডেঞ্চ উদাহৰণ লৈছোঁ যে হি চ' এইটো উদাহৰণ এক্সাম্পল বুলি লিখি দিবা টাইপিং মিষ্টেক হৈছে এক্সাম্পল অ'কে হি গো টু দিল্লী নেক্সট ডে যে কাৰণে হৈছে যে হি লগত উইল বহে গো টু দিল্লী য়েষ্টাৰডে এইটো লিখি দিছোঁ আৰু তোমালোকে খালি ইয়াৰ পৰা পঢ়িলে যথেষ্ট আৰু ফিউচাৰ কণ্টিনিউৱাছ পাৰফেক্ট এইবিলাক নপঢ়িলেও হ'ব তোমালোকে যদি ইয়াৰ পৰা মুখস্থ কৰি ৰাখা বা ইয়াৰ পৰা জানি লোৱা তেনেহ'লে তোমালোকে সম্পূৰ্ণ নম্বৰ পাব পাৰা টেন্সত ইয়াৰ পৰা জানিলে হৈ গ'ল আৰু এইবিলাক লিখি লোৱা আৰু তোমালোকে এই ভিডিঅ'টো যদি বুজি পাইছা এই ভিডিঅ'টোত মই যিবিলাক শিকালোঁ যদি বুজি পাইছা তেনেহ'লে এটা কমেণ্ট কৰি দিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি ল'বা আৰু চেনেলটো যদি নতুন আহি থাকা তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বা আজিৰ কাৰণে এইখিনি তাৰ কাৰণে তোমালোকে ভালে থাকা সুস্থ থাকা নেক্সট ভিডিঅ'ত দেখা হ'ব টাটা